নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম আমাৰ ডেইলি লাইফত ইউজ হৈ থকা এটা গুৰুত্বপূৰ্ণ ষ্ট্ৰাকচাৰৰ বিষয়ে আমি আমাৰ ডেইলি লাইফত প্ৰায় এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰি থাকো যে যেতিয়াই হি কাৰোবাক সহায় কৰিব লগা হয় হি মানুহক ইগনোৰ কৰিবলৈ আৰম্ভ কৰে বা আমি কেতিয়াবা এনে ধৰণৰ বাক্য কওঁ যে তাই যেতিয়াই পঢ়িব লগা হয় তাই টোপনি গুচি যায় এনে ধৰণৰ বাক্যবোৰ যেতিয়া আমি ইংৰাজীত ক'বলৈ যাওঁ আমি কেনেদৰে কম আপোনালোকৰ বাবে এটা সৰু শৰ্ট ভিডিঅ' আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাওক আপোনালোকে অতি সহজে এনে ধৰণৰ বাক্যবোৰ ক'ব পাৰিব আমি যেতিয়া এনে ধৰণৰ বাক্যবোৰ ইংৰাজীত ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত ইংৰাজীত আমি ব্যৱহাৰ কৰিব লগা হয় when it comes to এই বাক্যৰ অংশটো আমি ব্যৱহাৰ কৰিব লগা হয় আপোনালোকে টেন্স অনুসৰি এই comes to টো আপোনালোকে came to কৰিব পাৰে আৰু comes to ৰ পিছত এই to যিটো প্ৰিপজিশন আছে এই toৰ পিছত যদি কোনো ভাৰ্ব আহে ভাৰ্বৰ আমি জিৰান ফৰ্মহে ব্যৱহাৰ কৰিব লাগিব মানে ভাৰ্বৰ লগত আমি ing ব্যৱহাৰ কৰিব লাগিব সো আমি কেনেদৰে when it comes to তাৰ পিছত ভাৰ্বৰ জিৰান ফৰ্ম ব্যৱহাৰ কৰিম এই এক্সাম্পলটোৰ মাধ্যমেৰে প্ৰথমতে বুজি লওঁ তাৰ পিছত আপোনালোকৰ বাবে অন্য কেইটামান এক্সাম্পল আছে সেই এক্সাম্পল কেইটা চাব সো বাক্যতে সব কি কৈছে আপোনালোকে স্ক্ৰিনত এটা অসমীয়া বাক্য দেখিবলৈ পাইছে বাক্যতে সব কি কৈছে যেতিয়া কাৰোবাক সহায় কৰিব লগা হয় এই বাক্যতে সব কি কৈছে যেতিয়া কাৰোবাক সহায় কৰিব লগা হয় তাৰ পিছত কমা এটা দি কৈছো যে হি মানুহক ইগনোৰ কৰিবলৈ আৰম্ভ কৰে যেতিয়াই মানে হি কাৰোবাক সহায় কৰিব লগা হয় হি মানুহক ইগনোৰ কৰিবলৈ আৰম্ভ কৰে এনে ধৰণৰ বাক্য আমি আমাৰ ডেইলি লাইফত ব্যৱহাৰ কৰো এই বাক্যটো যেতিয়া আমি ইংৰাজীত ক'বলৈ যাম তেতিয়া আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব যেতিয়া কাৰোবাক সহায় কৰিব লগা হয় এই বাক্যটো আমি ইংৰাজীত ক'ব লাগিব এই বাক্যটো ক'বলৈ যাওঁতে আমি প্ৰথমতে ব্যৱহাৰ কৰিম when it comes আমি প্ৰেজেন্টত কৈছো গতিকে আমি ব্যৱহাৰ কৰিছো comes to when it comes to মানে হল যেতিয়া কিবা এটা কৰিব লগা হয় কি কৰিব লগা হয় মানুহক সহায় কৰিব লগা হয় যেতিয়াই মানুহক কাৰোবাক সহায় কৰিব লগা হয় বুলি কৈছো তেতিয়া মই কম when it comes to তেতিয়া আমি হেল্প ক'ব নোৱাৰো আমি ক'ব লাগিব helping when it comes to helping কাৰোবাক বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিব পাৰো someone when it comes to helping someone এনে ধৰণে আমি বাক্যটো ইংৰাজীত ক'ব লাগিব আমি বাক্যটো ক'লো যে when it comes to helping someone যেতিয়াই কাৰোবাক সহায় কৰিব লগা হয় তাৰ পিছত সব কমা আছে কমাৰ পিছত কি কোৱা আছে হি মানুহক ইগনোৰ কৰিবলৈ আৰম্ভ কৰে বাক্যটো যেনেদৰে আছে তেনেদৰে ইংৰাজীলৈ ট্ৰান্সলেট কৰি দিয়ক হি আৰম্ভ কৰে হি starts প্ৰেজেন্ট ইনডিফিনিটত কৈছো হি starts কি আৰম্ভ কৰে ইগনোৰ কৰিবলৈ আৰম্ভ কৰে তেতিয়া আমি কম হি starts ignoring কাক আৰম্ভ কৰে কাক ইগনোৰ কৰিবলৈ আৰম্ভ কৰে মানুহক হি starts ignoring people এনে ধৰণে আমি বাক্যটো ইংৰাজীত কওঁ আমি বাক্যটো ক'লো যে when it comes to helping someone he starts ignoring people when it comes to helping someone যেতিয়া কাৰোবাক সহায় কৰিব লগা হয় he starts ignoring people হি মানুহক ইগনোৰ কৰিবলৈ আৰম্ভ কৰে এতিয়া আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিলে এতিয়া আপোনালোকৰ বাবে অন্য 3-4টা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত 4টা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো সব কি কৈছে when it comes to সো বাক্যটো সব কি কৈছে when it comes to doing something এই বাক্যটো সব কি কৈছে when it comes to doing something যেতিয়াই কিবা এটা কৰিব লগা হয় যেতিয়া কিবা এটা কৰিব লগা হয় বা যেতিয়াই কিবা এটা কৰিব লগা হয় তাৰ পিছত সব কি কৈছে you take the step back এই বাক্যটো সব কি ক'লে when it comes to doing something যেতিয়াই কিবা এটা কৰিব লগা হয় you take the step back তুমি পিছুৱাই যোৱা যেতিয়াই কিবা এটা কৰিব লগা হয় তুমি পিছুৱাই যোৱা তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'লো when it comes to doing something you take the step back যদি আমি পাষ্টত কওঁ তেতিয়া আমি এই comes to came কৰিম আৰু you take to আমি took কৰিম you took the step back এনে ধৰণে আমি পাষ্টত ক'ব পাৰো ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে when it comes to studying যেতিয়া পঢ়িব লগা হয় যেতিয়াই পঢ়িব লগা হয় বা যেতিয়া পঢ়িব লগা হয় তাৰ পিছত চাওক কি কৈছে এখিনি এটা কমাৰ প্ৰয়োজন আছিল when it comes to studying যেতিয়াই অধ্যয়ন কৰিব লগা হয় she goes to sleep এই বাক্যটো চাওক কি ক'লে when it comes to studying যেতিয়াই পঢ়িব লগা হয় she goes to sleep তাই শুবলৈ গুচি যায় যেতিয়াই পঢ়িব লগা হয় তাই শুবলৈ গুচি যায় তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো যদি পাষ্টত কওঁ তেতিয়া আমি কম she goes to when কৰিম আৰু comes to came কৰিম এতিয়া হয়তো আপোনালোকে পাষ্টত কেনে ধৰণে ক'ব পাৰি নিশ্চয় বুজিব পাৰিছে
ঠিক তেনেধৰণে 3 নম্বৰ এক্সাম্পল চাওক 3 নম্বৰ এক্সাম্পল কি কৈছে when it comes to চাওক when it comes to speaking English যেতিয়াই ইংৰাজী ক'ব লগা হয় যেতিয়াই ইংৰাজী ক'ব লগা হয় বা যেতিয়াই ইংৰাজী ক'ব লগা হয় তাৰ পিছত এখিনি এটা কমাৰ প্ৰয়োজন আছিল তাৰ পিছত চাওক কি কৈছে she speaks তাই কয় কি কয় she speaks fluently so বাক্যটো চাওক কি কৈছে when it comes to speaking English যেতিয়াই ইংৰাজী ক'ব লগা হয় she speaks fluently তাই স্পষ্টকৈ ইংৰাজী কয় এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো যদি পাষ্টত কওঁ আমি comes to came কৰিম আৰু তাই কৈছিল বুলি কওঁতে আমি কম she spoke আমি কম যে যেতিয়াই ইংৰাজী ক'ব লগা হৈছিল তাই স্পষ্ট ইংৰাজী কৈছিল when it came to speaking English she spoke fluently when it came to speaking English she spoke fluently এনে ধৰণে আমি পাষ্টটো ক'ব পাৰো ঠিক আছে লাষ্ট এক্সাম্পলটো চাওক লাষ্ট এক্সাম্পলটো কি হৈছে when it comes to এই বাক্যটো চাওক কি কৈছে when it comes to buying new dresses এই বাক্যটো চাওক when it comes to buying new dresses যেতিয়াই মানে নতুন কাপোৰ কিনিবলগীয়া হয় ধৰক কোনোবা এজনী ছোৱালীৰ কথা কৈছো মই ছোৱালীজনীয়ে যেতিয়াই নতুন কাপোৰ কিনিব লগা হয় বুলি কৈছো when it comes to buying new dresses তাৰ পিছত চাওক কি কৈছো she spends money তাই পইচা খৰচ কৰে কেনেদৰে খৰচ কৰে চাওক profusely এই বাক্যটো চাওক profusely মানে হল হৰাহৰে পইচা খৰচ কৰা সো বাক্যটো চাওক কি কৈছে when it comes to buying new dresses যেতিয়াই নতুন কাপোৰ কিনিব লগা হয় she spends money profusely তাই হৰাহৰে পইচা খৰচ কৰে যদি মই পাষ্টত কওঁ যেতিয়াই তাই কাপোৰ কিনিব লগা হৈছিল when it came to buying new dresses when it came to buying new dresses যেতিয়াই নতুন কাপোৰ কিনিব লগা হৈছিল she spent money profusely তাই পইচা হৰাহৰে খৰচ কৰিছিল এনে ধৰণে আমি বাক্যবোৰত যেতিয়াই কিবা এটা কৰিব লগা হয় বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি when it comes to ব্যৱহাৰ কৰিব পাৰো আশা কৰো ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা when it comes to কেনেদৰে ব্যৱহাৰ হয় তাৰ বিষয়ে জানিব পাৰিলে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই আপোনালোকৰ বাবে এনে ধৰণৰ ইংৰাজী ইন্টাৰেষ্টিং টপিকবোৰ ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে